Hello friends, welcome to Designing and Fabrication. আজি আমি ডিসকাস কৰিম DRDO ৰিক্ৰুইটমেন্ট যেটো ওলাইছে ৰিসেন্টলি হেতুৰ মানে স্টেপ বাই স্টেপ প্ৰসেস তো ইয়াত বেলেগ একো টপিক ডিসকাস নহব ইয়াত অকল হে ৰিক্ৰুইটমেন্ট প্ৰসিডিউৰছখিনি ওপৰতে ডিসকাশনটো হ'ব তো ইয়াত বহুতে চাগে এপ্লাই কৰিছে আৰু কৰিবও লাগে আৰু যোনে যোনে মিছ কৰিছে যে মই আসামত নাপাম বাহিৰত না যাওঁ তো হেনেকা মেন্টালিটিটো ৰাখিব নালাগে প্ৰথমতে এটা চাকৰি লাগে আৰু এটা সেন্ট্ৰেল গভৰ্নমেন্টৰ জব হয় তো হেতু কাৰণে লাগিলে যতেই হোক ইণ্ডিয়াৰ লাগিলে যতেই হোক যতেই পোষ্টিং হোক প্ৰথমতে চাকৰি এটা লাগে আৰু ফাৰ্স্ট ষ্টেপটো হৈছে আমি এপ্লাই কৰা ইয়াৰ পাছত নেক্সট পোৱা নোপোৱাটো পিছৰ কথা আৰু তাৰ পাছত এবাৰ পোৱাৰ পাছতহে নেক্সট ভাবিব লাগিব যে নেক্সট আসামত আছে নে নাই তেনেকুৱা কিন্তু দূৰত আছে বুলি নাযাওঁ বা এপ্লাই না কৰোঁ হেনেকুৱা মেন্টালিটিটো ৰাখিব নালাগে কাৰণ নো আসামত ৰিক্ৰুইটমেন্ট খুব কমেই ওলায় আৰু এতিয়া আমি ইয়াৰ ওপৰত ডিসকাশন কৰিম দুটা টাইপৰ পোষ্ট ওলাইছে এটা হৈছে STA আৰু এটা হৈছে টেক মানে যেটো ITI পোষ্ট ওলাইছে টেকনিক্যাল পোষ্ট হেতু আৰু STA হৈছে সিনিয়ৰ টেকনিক্যাল এসিস্ট্যান্ট সিনি ডিপ্লোমা আৰু যিখিনি ডিগ্ৰী আছে সেইখিনি এপ্লাই কৰিব পাৰিব তো ইয়াৰ অলৰেডি এডমিট কাৰ্ডটো আহি গৈছে চাগে এইখিনি মই লিংক এটা দেখিছিলোঁ ইয়াৰ এডমিট কাৰ্ডটো অলৰেডি আহি গৈছে আৰু তো ইয়াৰ দুটা মানে এক্সাম হ'ব প্ৰথম আমি STA টোৰ ওপৰত ডিসকাশন কৰিম STA টোৰ দুটা এক্সাম হ'ব টায়াৰ 1 টায়াৰ 2 টায়াৰ 1 টো হৈছে ফুললি মানে এটো নন টেকনিক্যাল আৰু যেটো মানে টায়াৰ 2 হৈছে হেতু হৈছে মানে 100 মাৰ্কছৰ আহিব আৰু 100টা কোৱেশ্চন আহিব 1 মাৰ্কছ আৰু মানে 90 মিনিটস থাকিব ওপৰটো 90 মিনিটস টায়াৰ 1 তলৰটো 90 মিনিটস টায়াৰ 2 মানে তলৰটো ট্ৰেড ওয়াইজ ট্ৰেড মানে কি ইয়াত যদি হি ডিপ্লোমা মেকানিক্যাল হয় তেলে মেকানিক্যাল হ'ব বা যদি BSc মানে যেটো পোষ্ট ওয়াইজ পোষ্ট বিভিন্ন ধৰণৰ পোষ্ট আছে পোষ্টত মানে যেটো মানে এডুকেশন যেটো এপ্লিকেবল হয় হেতু ওপৰতে বেস কৰি মিলি আহিব যেটো টায়াৰ 2 তো ইয়াত এটো মানে টায়াৰ 2 টো কথা কৈছো আৰু মেইন ফাৰ্স্ট হ'ব টায়াৰ 1 টো স্ক্ৰিনিং পাৰপাস টায়াৰ 1 হৈছে মানে নন টেকনিক্যাল সবৰ কাৰণে পেপাৰ একে আহিব হেতু SSC বুকখন ৰেফাৰ কৰিলে ভাল হয় SSC CGL বা CHSL যেটো আছে হাই সেকেন্ডাৰী তো হেতুৰ ওপৰত বেস কৰি মানে হেখিনি কোৱেশ্চনে আহিব তাৰ যিখিনি ভাগ আছে এপ্টিটিউড ম্যাথমেটিক্স যিখিনি ৰিজনিং জেনাৰেল নলেজ ইংলিশ বেসিক ইংলিশ আৰু বেসিকখিনি তাৰ পাছত জেনাৰেল সায়েন্স হেখিনি আহিব তো এইখিনি মানে পেপাৰ সবৰে একে আহিব ইয়াত কোনো মানে বেলেগ নাহে একে পেপাৰ এখন আৰু এখন স্ক্ৰিনিং পাৰপাসত মানে ইয়াত পাস হ'ব লাগে আৰু 40% এবভ পালে জেনাৰেল ক্যাটাগৰীৰ কাৰণে পাস আৰু SC ST কাৰণে 35% পাব লাগিব তো 40% টোটাল ইয়াৰ হ'ব 120 মাৰ্কস আৰু 120 টা কোৱেশ্চনছ আহিব আৰু নেক্সট টায়াৰ 2 টো হৈছে মই আগতে কৈছো যেনেকৈ নিজৰ যেটো সাবজেক্ট আছে হেতু ওপৰত বেস কৰি আহিব তো ইয়াত 100 টা কোৱেশ্চনছ আহিব আৰু 100 মানে মাৰ্কছৰ আহিব কিন্তু 90 মিনিটস দুইটাতে 120 কোৱেশ্চনটো 90 মিনিটস আৰু ইয়াতো 90 মিনিটস আৰু এই টায়াৰ 2 টোৱে মেইন ফাইনাল সিলেকশন হ'ব STA পোষ্ট যেটো আছে সিনিয়ৰ টেকনিক্যাল এসিস্ট্যান্ট হেতু কাৰণে এটো টায়াৰ 2 হেতু ভেৰি ইম্পৰ্টেন্ট টায়াৰ 1 টো জাস্ট পাস মানে সাকিব আৰু প্ৰথম জাস্ট লেয়াৰ এটো কিন্তু টায়াৰ 2 টো হৈছে ফাইনাল সিলেকশন তাত মানে যিখিনি মানে হাইয়েস্ট মাৰ্কস স্কোৰ কৰিব হিয়ে পাব ইয়াৰ পাছত নেক্সট আহিব টেক মানে হৈছে যিখিনি ITI ওপৰত যিখিনি আছে তো ইয়াত বিভিন্ন ধৰণৰ পোষ্ট আছে কাৰ্পেন্টাৰৰ পোষ্টও আছে ওয়েল্ডাৰো আছে ফিটাৰ বিভিন্ন ধৰণৰ পোষ্ট আছে তো ইয়াত মানে সেই পোষ্টখিনিৰ ভিতৰত ইয়াতো টায়াৰ 1 টায়াৰ 2 ইয়াত আকৌ টায়াৰ 1 টোহে আটাইতকৈ বেছি ইম্পৰ্টেন্ট STA টায়াৰ 2 টো আছিল আৰু ইয়াত হ'ল টায়াৰ 1 কাৰণ টায়াৰ 1 টোতে মেইন CBT কম্পিউটাৰ বেসড টেষ্ট টায়াৰ 2 টিয়াত কোনো CBT নহয় আৰু STA কিন্তু টায়াৰ 1 টায়াৰ 2 দুইটাই CBT হয় STA যেটো পোষ্ট আছে STA তাত টায়াৰ 1 আৰু টায়াৰ 2 দুটাই CBT হ'ব কিন্তু ইয়াত অকল টায়াৰ 1 টো CBT হ'ব কম্পিউটাৰ বেসড টেষ্ট যেটো টেক পোষ্টত আৰু ইয়াত মানে দুটা ভাগত আহিব পেপাৰ এটাই টায়াৰ 1 ইয়াত 120 কোৱেশ্চনছ 120 মাৰ্কছৰ আৰু 90 মিনিটস ইয়াৰ ভিতৰত 80 কোৱেশ্চনছ আহিব ট্ৰেড ওয়াইজ ট্ৰেড মানে ইয়াত এটো ট্ৰেডত বুজাব যে ইয়াত যে ওয়েল্ডাৰ হয় যা ওয়েল্ডাৰ ট্ৰেড ফিটাৰ হলে ফিটাৰ ট্ৰেড কাৰ্পেন্টাৰ হলে তাৰ কাৰ্পেন্টাৰৰ ট্ৰেড মানে যেটো নিজৰ ট্ৰেড হে ট্ৰেড ওয়াইজত মানে যেটো কোৱেশ্চনছ আহিব হে ট্ৰেড কোৱেশ্চনছ আৰু ট্ৰেড কোৱেশ্চনছৰ ভিতৰতে ইঞ্জিনিয়াৰিং ড্ৰয়িং আৰু ওয়াৰ্কশপ ক্যালকুলেশনো সোমাব এনেকুৱা নহয় যে অকল থিওৰি পাৰ্টটোহে চাই মেলি যাম আৰু হেতু নহয় ট্ৰেড কোৱেশ্চনছ বুলি কোৱাৰ লগে লগে তাত ট্ৰেড কোৱেশ্চনত মানে ইঞ্জিনিয়াৰিং ড্ৰয়িংও সোমায় আৰু ওয়াৰ্কশপ ক্যালকুলেশন সায়েন্স হেখিনিও সোমাব আৰু যিখিনি আছে বাকি 40% এই 40 কোৱেশ্চনছ যিখিনি আছে সেই 40 কোৱেশ্চনছ আকৌ নন টেকনিক্যাল মানে জাস্ট যিখিনি আৰু SSC MTS ৰ বুক যেটো হেতু ৰেফাৰ কৰিলে হ'ব যেটো ষ্টাফ সিলেকশন কমিশনৰ যেটো মাল্টিটাস্কিং ষ্টাফ হেতু 10 পাস লেভেলৰ তো হেতু ওয়াইজ মানে এইখিনি আহিব তাৰ সিলেবাস এইখিনি এপ্টিটিউড ম্যাথমেটিক্স যিখিনি জেনাৰেল ম্যাথমেটিক্স খিনি বেসিকখিনি আৰু ৰিজনিং জেনাৰেল নলেজ আৰু ইংলিশ বেসিক ইংলিশখিনি তো এইখিনিত মানে হে 40 মাৰ্কস আছে 120 কোৱেশ্চনছ টোটাল 90 মিনিটস আৰু 120 কোৱেশ্চনছ
120 মাৰ্কছ ইয়াত নেগেটিভ মাৰ্কছৰ বিষয়ে একো কোৱা নাই তো নেগেটিভ মাৰ্কিং আই থিংক নাথাকে তেনেকুৱা একো মেনশ্যনটো নাই আৰু 40 + 80 মানে টোটেল 120 ইয়াৰ ভিতৰত সেই 40 নন টেকনিকেল যিখিনি ক'লোঁ মই যিখিনি চিলেবাছ এতিয়া মই ইয়াত কৈ দিছোঁ তলত এইখিনি চব নন টেকনিকেল এইখিনিত 40 মাৰ্কছ আহিব আৰু বাকী যিটো 80 মাৰ্কছ আছে সেই 80 মাৰ্কছটো হৈছে মানে নিজৰ ট্ৰেডৰ আৰু যেনেকৈ ৱেল্ডাৰৰ কাৰণে ৱেল্ডাৰ ট্ৰেডত এইখিনি আহিব আৰু বাকী মানে ফিটাৰৰ কাৰণে ফিটাৰ মানে কাৰ্পেণ্টাৰৰ কাৰণে কাৰ্পেণ্টাৰ নিজৰ ট্ৰেডৰ ৱাইজ আৰু বেলেগ কুৱেশ্যনছ নাহে তো এইখিনিৰ পৰা 80 মাৰ্কছ আহিব তো এইটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট আৰু এই CBT মানে যিটো 1 বা টায়াৰ 1 এক্সাম সেইটোৱে ইম্পৰ্টেণ্ট ফৰ টেকৰ কাৰণে কাৰণ ইয়াত নেক্সট টায়াৰটোত কোনো CBT নাই সেইটো অকল প্ৰেক্টিকেল টেষ্ট আছে টায়াৰটো যিটো টেক আছে ITIখিনিৰ কাৰণে টায়াৰটোত অকল প্ৰেক্টিকেল আছে আৰু প্ৰেক্টিকেলটো অনলি ফৰ মানে পাছিং পাৰপাছ মানে তুমি যে কিবা এটা জানা যে তুমি অকল যে থিয়ৰিয়ে জানা এনেকুৱা নহয় মানে প্ৰেক্টিকেলো যে কিবা এটা জানা সেইটো কাৰণে এইটো কোৱালিফাইং পাৰপাছ মানে এনেকুৱা নহয় যে পাছ মানে এইটোৰ ওপৰত বেছ কৰি অকণমান বোলে বেয়া হৈ গ'ল জবটো সেইটো কাৰণে উলিয়াই দিব সেনেকুৱা নহয় কাৰণ মেইনলি মানে CBT যদি ভাল মাৰ্কছ আহিছে তেতিয়াহ'লে এইটোত মানে বেয়াটো হ'ব নালাগে কিন্তু মানে ইয়াৰ ওপৰত তেনেকুৱা মাৰ্কছ নাথাকে ইয়াত কোনো মাৰ্কছ নাই খালি এইটোত মানে কোৱালিফাই কৰিবলৈ যে তুমি জবটো কৰিবলৈ জানা ইয়াত এটা মানে কি হয় প্ৰেক্টিকেল টেষ্টটো কেনেকুৱা হয় প্ৰেক্টিকেল টেষ্টটোত মানে যেনেকৈ আমাৰ ITIত এটা জব এটা দি দিয়ে আমি সেইটো বনাব লাগে মানে ছাপ'জ ধৰা মই এজ এ ৱেল্ডাৰ মানে কি কৰিব ৱেল্ডাৰক এটা মানে দুটা প্লেট এনেকৈ দি দিব বোলে এইটো কাটি মানে এইটো ৱেল্ডিং কৰা তেনেকৈ বাট জইন কৰা লেব জইন কৰা তেনেকৈ দি দিলে তেনেকৈ ফিটাৰক ধৰা এনেকুৱা এটা জব দি দিলে বোলে এইটো বনাব লাগিব এনেকুৱা এটা জব এটা বনাব লাগিব তো এইটো মানে তোমাক জবটো দি দিব মানে স্পেচিমেন এটা দি দিব সেইটো কাটি মেলি নিজে মানে বনাব লাগিব বনাই দেখাব লাগিব সিহঁতত জমা দিব লাগিব সেনেকুৱা চব ট্ৰেডৰ ৱাইজ মানে নিজৰ বেলেগ প্ৰেক্টিকেল হ'ব তাত কোনো এক্সট্ৰা কোনো মাৰ্কছ নাই জাষ্ট মানে বস্তুটো তুমি মানে এপ্লাই কৰি মেলি সেইটোত মানে কোৱালিফাই কৰিব লাগিব মানে বস্তুটো জাষ্ট হ'ব লাগিব সম্পূৰ্ণ হ'ব লাগিব আৰু ইয়াত টাইম বহুত দিয়ে এনেকুৱা নহয় যে তাত CBTত যেনেকৈ 90 মিনিটছ আছে ইয়াতো তেনেকৈ থাকিব ইয়াত এনেকুৱা নহয় প্ৰেক্টিকেল টেষ্টত তোমাৰ 2 ঘণ্টা বা 3 ঘণ্টালৈকেও সময় থাকে 2 to 3 আৱাৰ্ছ আৰু এনেকুৱা নহয় যে 2 to 3 আৱাৰ্ছৰ পিছতহে উলিয়াব পাৰি যদি কাম হৈ যায় আগতো ওলাই যাব পাৰি বাকী আৰু মানে যাৰ নাই হোৱা সি ধৰক 3 ঘণ্টা সময় লগায়ো মানে জবটো কমপ্লিট কৰিব পাৰে এনেকুৱা নহয় যে ইমান মিনিটৰ পিছত জব ওলাবই লাগিব তেনেকুৱা কোনো টাইম বাউণ্ডেৰী মানে 3 আৱাৰ্ছ মেক্সিমাম থাকে আৰু 3 ঘণ্টাটো আৰু এটা জব কৰিবলৈ নালাগে আৰু ইয়াৰ কাৰণে মেইন যিটো মানে টেকৰ কাৰণে হৈছে টায়াৰ 1টো মাষ্ট বি কোৱালিফাই কৰিব লাগিব কোৱালিফাই বুলি নহয় অকল মাৰ্কছ পাব লাগিব কোৱালিফাই হ'লে কি হ'ব কোৱালিফাই হয় যিটো দিয়া থাকে যে 40% বা 35% কোৱালিফাই হ'লে শ্বৰ্ট লিষ্টত নাম আহিব পাৰে কিন্তু শ্বৰ্ট লিষ্টত মানে ধৰা এনেকুৱা আছে 1:8 এনেকৈ লয় মানে যদি এটা পোষ্ট থাকে তাৰ এগেইনষ্টত 8টা কেণ্ডিডেট লয় তাৰ 8টা কেণ্ডিডেটৰ ভিতৰত মাত্ৰ টপত যিটো কেণ্ডিডেট থাকে সিহে পাব বাকী 7টা কেণ্ডিডেটটো চাইড হৈ যায় বাই চান্স যদি সেই এটা কেণ্ডিডেটৰ মেডিকেলি কিবা নহয় বা আনফিট হয় বা যদি সেইটো জব জইন নকৰে তেতিয়াহ'লে তাৰ সেই 7টাৰ পৰা কোনোবা এটাক মাতিব কিন্তু মেইনলিটো সেই যিটো প্ৰথমত থাকিব সেইটোকে মাতিব তো সেইটো কাৰণে সেই 1:1 হোৱাৰ চেষ্টা কৰিব লাগিব যে 1:1 হ'ব লাগিব যে মই যিটো পোষ্ট সেই পোষ্টটো মানে সেই 8টা কেণ্ডিডেটৰ ভিতৰত 1 নম্বৰত থাকিব লাগিব সেইটো কাৰণে অকল কোৱালিফাই হ'লে নহ'ব কিন্তু যে টায়াৰ যিটো 1 আছে ইয়াত ST8 সেইটোও বেলেগ কথা সেইটোত কোৱালিফাই হ'লে হৈ যাব টায়াৰ 1ত কিন্তু টায়াৰ 2ত ফাইনেল চিলেকশ্যন হ'ব আৰু টেকত টায়াৰ 1ত মানে এটাই এক্সাম তাত ক'বলৈ গ'লে টায়াৰ 1 আৰু সেইটোতে মানে আটাইতকৈ ভাল হ'ব লাগিব CBT আৰু ইয়াৰ পাছত যিটো প্ৰেক্টিকেল আছে সেইটোতো আৰু পাছ কৰিব লাগে জাষ্ট সেইটোত কোনো মাৰ্কছ নাই তেনেকৈ জাষ্ট কোৱালিফাই কৰিব লাগিব চ' ফ্ৰেণ্ডছ আজিলৈ ইমানেই লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব থেংকছ ফৰ ৱাচিং